আমি এতিয়া বনভোজত গৈ আছো কলে মুখিয়া মুখিয়াবলে গৈ আছো এয়া মজুমদাৰ অনিলদা আমাৰ হেডকুক পিছফালে এইটো সৰ্বেশ্বৰ মিন্টু আৰু এইজন আমাৰ দাসবাবু এইজন আমাৰ মানৱদা সম্পাদক বা সকলে মিলি দুখে নাজানো যে আমি এলকহল বিহীন পাৰ্টি এটা গৈ আছো বাচিলে আজিকালি বাদ দিলে আজিতো অলপ স্পেচিয়েল বাইকখনো দেখা অলপ দে ঠিক আছে।